নমস্কার, স্বাগতম জনাইছো অসমীয়া ইউটিউব চেনেলটিলৈ। আজি পবিত্ৰ ধনতেৰাছ। এই ধনতেৰাছত কৰা কিছুমান উপায়ে আমাৰ ঘৰখনলৈ, আমাৰ জীৱনলৈ সুখ সমৃদ্ধি, ধন টকা পইচাৰ বাট মুকলি কৰে। মই ইয়াৰ ওপৰতে কেইবাটাও ভিডিঅ' এই চেনেলটিত ইতিমধ্যে দি থৈছোঁ। এই ধনতেৰাছত কিছুমান বস্তু কিনাৰো নিয়ম আছে, কি কি বস্তু কিনিব লাগে, কি কি বস্তু কিনিব নালাগে তাৰ ওপৰতো ভিডিঅ' দিয়া আছে, আৰু ৰাশি অনুযায়ী বেলেগ বেলেগ বস্তু কিনিব লাগে বুলিও জ্যোতিষশাস্ত্ৰত জ্যোতিবিদসকলে উল্লেখ কৰিছে। তাৰ সবিশেষ জনায়ো মই এটা ভিডিঅ' ইতিমধ্যে আপোনালোকলৈ আগবঢ়ালোঁ। চেনেলটিত গৈ সেই ভিডিঅ'খিনিও চাব। এই ভিডিঅ'টিত মই আপোনালোকলৈ এনেকুৱা এটা উপায়ৰ কথা আগবঢ়াইছোঁ চাউলেৰে কৰিবলগীয়া। আপুনি এই উপায় যদি বিশ্বাসেৰে কৰে তেতিয়াহ'লে আপোনাৰ জীৱনলৈ ধন টকা পইচা অহাৰ বাট মুকলি হোৱাৰ লগতে ধন টকা পইচাৰ ক্ষেত্ৰত যদি কিবা বাধা বিঘিনি আছে সেইখিনিও আপোনাৰ নাইকিয়া হ'ব। তাৰ কাৰণে কি কৰিব লাগিব, ভিডিঅ'টি মনোযোগেৰে চাব লাগিব। যেনেকৈ কৈছোঁ মই তেনেকৈ আপুনি কৰিব লাগিব। মই কোৱাৰ কাৰণেহে কৰিছে, তেনেকৈ কৰিলে নহ'ব। মনত লাগিব অগাধ বিশ্বাস। যিসকলে এইবোৰ অন্ধবিশ্বাস বুলি ভাবে তেওঁলোকে গোটেই ভিডিঅ'টো চোৱা লাভেই নাই। মই কোৱাৰ কাৰণে, কোনোবাই কৰিছে ময়ো কৰোঁ, দেখাক দেখি কৰা, এনেকুৱা ধৰণেৰে যদি আপুনি উপায়বোৰ কৰিবলৈ যায় তেতিয়াহ'লে ইয়াৰ পৰা একো ফল নাপায়। বহুতে কমেণ্টত কয় যে আপুনি দিয়া উপায় বহুত কৰিছোঁ কিন্তু ফল পোৱা নাই। কিন্তু আপোনাৰ নিচিনা দহজনীও কমেণ্ট কৰিছে, চাবচোন তেওঁলোকে এই উপায়বোৰ কৰি সুফল পাইছোঁ বুলি ইতিমধ্যে মোক কমেণ্টত জনাইছে। গতিকে ইয়াতে পাৰ্থক্যটো কিয়, আপোনাৰ যেন নহয় আপোনাৰ নিচিনা দহজনৰ হৈছে কিয়, ইয়াতে বিশ্বাসৰ কথা আহি পৰে। আপুনি কিমান বিশ্বাসেৰে কামটো কৰিছে তাৰ ওপৰতে নিৰ্ভৰ কৰিব আপোনাৰ ফলাফল। এতিয়া আহক আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। চেনেলটিত যদি নতুন তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনো টিপি থ'ব, কাৰণ এনেকুৱা ভিডিঅ'বোৰেই মই আপোনালোকলৈ আগবঢ়াওঁ। আৰু যদি ভিডিঅ'টি ভাল লাগে এটা লাইক কৰিব, শ্বেয়াৰৰ যোগ্য বুলি যদি ভাবে, বন্ধু বান্ধৱী পৰিয়ালেও এইখিনি কৰি উপকাৰ পাওক বুলি যদি ভাবে তেতিয়াহ'লে ভিডিঅ'টি শ্বেয়াৰ কৰিব। আহক মেইন টপিকটোলৈ। যদি আপোনাৰ ৰাশিত চন্দ্ৰমাৰ দোষ আছে বা আপোনাৰ বিভিন্ন ধৰণেৰে ধন টকা পইচাৰ ক্ষেত্ৰত বাধা আহি পৰে, তেনেকুৱা যদি আপোনাৰ হৈ আছে তেতিয়াহ'লে আজি চাউল দান কৰক কাৰোবাক। যিমানকণ আপোনাৰ সাধ্য অনুসাৰে, এমুঠি হয়, সৰহকৈ হয়, যিমান পাৰে আপুনি কেইটামান চাউল দান কৰক। যদি চাউল দান কৰে তেতিয়াহ'লে আপোনাৰ ভাগ্যত ৰাশিত যি বেয়া প্ৰভাৱ পৰিছে, নিগেটিভিটি আহিছে, সেইখিনি নাইকিয়া হ'ব। তাৰোপৰি মই এটা ভিডিঅ'ত কৈছোঁৱেই যে এঘাৰটা চাউল, একদমেই নভগা নিচিগা এঘাৰটা চাউল হালধিৰে, পানীৰে, অকণমান হালধি পানীৰ লগত মিহলাই সেই পানী চাউলকেইটাৰ লগত চাউলকেইটা ছটিয়াই পূজাত অৰ্পণ কৰি, যদি আপুনি পূজা পতা নাই কোনো কথা নাই, আপুনি এনেকৈ ল'বলৈ এখন ৰঙা কাপোৰত বান্ধি ঠিক 12 বজাৰ পাছত আপোনাৰ তেজেৰীত আপুনি মা লক্ষী আহিলে আপোনাৰ ঘৰলৈ, আৰু আপুনি এনেকৈ টোপোলাটো হাতত লৈ, মই মা লক্ষী আহিল আমাৰ ঘৰলৈ, মই আলমাৰি খুলি দিছোঁ, মোৰ তেজেৰী খুলি দিছোঁ, মা লক্ষী ইয়াতে এতিয়া থাকিব, এনেকুৱা ধৰণৰ এটা বিশ্বাস লৈ আপুনি তেজেৰীত সেই যে ৰঙা কাপোৰত 11টা চাউল আপুনি হালধি পানীৰে মিহলোৱা সেই চাউলকেইটাৰ টোপোলাটো বান্ধিছে সেইটো আপুনি ৰাখিব। আজি সন্ধিয়া যিসকল শিৱ ভক্ত আছে, যিসকলে শিৱ পূজা কৰে, তেওঁলোকে যদি ধনতেৰাছ তিথিৰ আজি সন্ধিয়াৰ দিনা ভগৱান শিৱক 5টা অক্ষত চাউল বা গাখীৰৰ লগতেই হওক বা খালী চাউলেই হওক যদি তেওঁক অৰ্পণ কৰে তেতিয়াহ'লে মনোকামনা পূৰ্ণ হয়। যি মনে বিচাৰে ভোলা বাবাই সেই মনোকামনা পূৰ্ণ কৰে। এনেকুৱা বহুতো উপায়ৰ ভিডিঅ' আছে, গোটেইখিনি দিবলৈ গ'লে বহুত ভিডিঅ'টো দীঘলীয়াও হৈ যায় আৰু সময়বোৰো কমিয়ে আহিছে। গতিকে মই যিমান পাৰোঁ শ্বৰ্টকৈ আপোনালোকক উপায়বোৰ দিবলৈ চাম। চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব, তেতিয়া দিয়াৰ লগে লগে আপুনি পায় কামখিনি কৰিবলৈ সুবিধা হ'ব। পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।